ঠিকে আছে আমি আমাৰ কনভাৰ্স মিড পইণ্ট থিওৰেম প্ৰুভ কৰিম আজি আপোনালোকে টপিক নেম লিখা কনভাৰ্স মিড পইণ্ট থিওৰেম কথা নকবা হা অলপমান মই কৰিম ভালকে তাৰপিছত কনভাৰ্স মিড পইণ্ট থিওৰেম roughly about converse midpoint का तो कोई नहीं सुनी बात if we have a triangle and this is the midpoint of one side from this midpoint you are drawing a line this line is parallel to this line then what will happen this parallel line will intersect at the midpoint of the other side এটা সাইডৰ মিডপইণ্টৰ পৰা প্যাৰেলেলকে লাইন বনালে এইটো সাইডৰ লগত এইটো সাইডৰ মিডপইণ্টতে কাটি দিয়ে এইটোৰ নাম হৈছে কনভাৰ্স মিডপইণ্ট থিওৰেম আৰু তাৰে প্ৰুফটো কৰিব গৈছো মই এটা ট্ৰায়াঙ্গল ললো তোমালোকে লিখিবা এনেকে A B C D let us assume that in triangle ABC D is the midpoint of AB DE parallel to BC to prove কৰিব লাগে E is the midpoint of AC. Construction of দরকার হবে হ্যাঁ construction করার জন্য কি করি তোমার পয়েন্ট ES তো এটা দিয়ে সমানে বহাই দিই same and join this one. Suppose this point is F. I will do construction of SEBA. Extend DE in such a way that a D line to बढ़ाई दिबा up to point F in such a way that this DE length and this EF length both will be equal. Edal jiman dihol ke ase imane tumi बढ़ाई दिबा so that DE and EF both are equal. जो आकले करिছো तो काम तो लिखिबा পিছত then join CF proof consider triangle alke monde side ka likhibo to time pabai buji koto important and ADE and CFE কোন দুটা ট্রায়াঙ্গল অবজার্ভ করা ADE CFE দুটা ট্রায়াঙ্গল মই কনসিডার কৰি বলছো in these two triangles কি কি লিখিব পাৰো কথা মাৰি কোৱা কৈছো DE is equal to EF right next AED is equal to FEC vertically opposite yes তাছত this angle equal to this angle because কিয় বকচোন এটো দিব পাৰা বা বেলেগ এটা দিব পাৰা এটো নগে পাৰো এই দুটা পালি পাই দুটা কোনটা জানা this angle equal to this angle হ'ব নেকি নহয় না চিন্তা কৰিছোন দুটা টাইমাৰ এটোৱে লাগে ন প্যারালাল লাইন প্ৰথমতে প্যারালালক আমি প্ৰুভ কৰিব লাগিব আদাৰৱাইজ নহ'ব কামটো
डायरेक्ट हाँ CF আৰু AD parallel হয় না এতিয়ালৈকে proof হোৱা নাই proof কৰিব লাগিব সেইটো তোমাৰ মেইন জব ইয়াতে থাৰ্ড কন্ডিশন কি দিবা আচ্ছা ফাৰ্স্টতে তুমি লিখি লবা কি লিখি লবা this প্ৰথমতে লিখিবা তুমি DE is equal to FE no by construction और DE FE বনাম ন construction ঠিক আছে A2 equal to A2 next কি লিখিবা DEA FEC vertically opposite angle final point to ki diba etu matha mara so that both triangle becomes but iman khini to bhaba tomala kom se kom aji নহলে kom nai মই কি কৈছো somehow try to prove these two triangles congruent after proving them AE will be equal to CE by CBSE that means E is the midpoint of AC already two criteria are given find the third one কিবা কৰিবলে কৰা কনস্ট্ৰাকশন কৰা কিবা কম্পেয়াৰ কৰা জি কৰা তোমাৰ কথা আইব কৰিবলে আলটিমেটলি টু প্ৰুভ কৰিবা দিস ইজ ইওর অ্যাসাইনমেন্ট লাষ্টৰ খিনি মই এডি দিছো আনসলভড এখিনি তোমালোকে কৰিব লাগিব বাকি লিখাখিনি লিখি লোৱা তাৰ পিছত আমি আকৌ কোৱেশ্চনত ঘূৰি যাম জেনাৰেলি কনভাৰ্স মিডপইণ্ট থিওৰেমৰ প্ৰুফটো এক্সামত কমকে সুধে আছিল কি যে if we join the midpoints of a rectangle then it will be a rhombus it was an exam okay prove that quadrilateral formed by joining the midpoints of a rectangle is a rhombus. এটা rhombusৰ midpoint বিলাক যদি জয়েন কৰি দিয়া তেনেহলে এটো এটা কি হ'ব সরি rectangular midpoint জয়েন কৰি দিলে rhombus হৈ যাব এটা কাম কৰা rectangle এটা লৈ লোৱা Nice. So, question কি কোৱা হে ABCD is a rectangle PQRS are the midpoint of the side পঢ়ি কিয় নোচোৱা তুমি কুৱেশ্যনটো এটো কুৱেশ্যনটো সিধা সিধি দিয়া আছে এক্সামত উল্টাই দিব নোৱাৰে নেকি কুৱেশ্যনটো তেতিয়া কেনেকৈ গম পাবা মই জানো ডাইৰেক্ট কেনেকৈ দিয়া যায় চোৱা কিতাপত দিয়া আছে ABCD is a rectangle PQRS are the midpoints of AB BC CD and AD prove that PQRS is a rhombus ইমান সিধা সিধিকে দিলে তো ভাল কথা এনেকৈ দিলে যে এডুকেশন গম নেম কে পাবা এখানে মই লিখা দিছো তো এটা বুঝি পাইছা কথাটো অরিজিনাল কোয়েশ্চন তো তোমালোকে লিখিব পাৰা বুকত দিয়া আছে তো A B C D তোমালোকে এবাৰ এক্সাম দি পেলে গম পাৰা নেকি কোয়েশ্চন কেনেকৈ আহে ইমান ডাইৰেক্ট কোয়েশ্চন লাগি নহয় দিলিম কেতিয়া আহিলে কিবা লেট গিভেন বলে লিখা কারণ ইয়াতে দিয়া আছে যেটো কোয়েশ্চনটো গিভেন যদি দিয়া না থাকে যদি এইটো স্টাইলত যদি কোয়েশ্চন থাকে তেতিয়া লেট বলে ধৰি লবা গিভেন ABCD is a rectangle where it our P this is Q R and S join कर दिया अच्छा खासा डिजाइन बन के आएगा where P Q R and S
are midpoints of the sides AB, BC, CB and AD. কি বলা লাগে to prove PQRS is a rhombus. ইয়াতে জয়েন কৰিব পাৰা এনেকে লগতে সাইড কেটা ইকুৱেল কেনেকে দেখাম আমি how we can show that sides are equal এটো আমি দেখাব লাগিব অৱশ্যে এটা নবনাও কৰিব পাৰিবা দুই এটা কৰিব ৰবা এটা বনালে ডায়াগ্ৰামটো দেখা বেয়া হৈ যায় ন কিবা যাদু মন্ত্ৰ কৰা বস্তু বনাব লাগে সুপাৰ নেচাৰেল এনেকে কিবা কুণ্ডলী বনাইলে আমাৰ হিন্দু মাইথলজিত মানুহ বাচ্চা জন্ম হৈছিল কিবা কিয়াত লিখে লিখি পেলাই নিৰ্ধাৰণ কৰে তাত ফিউচাৰ প্ৰেডিকশ্যন এনেকে কিবা ড্ৰয়িং বনায় কিছুমানে ভুলকেও বনায় মই দেখা পাইছোঁ সেইটো PQRS is a rhombus anyway first of all মই গোটেইকেইটা ষ্টেপছ কৈ দিম শুনিবা A B C D এইটো এটা ৰেক্টেংগল P Q R S এইকেইটা হৈছে মিড পইণ্ট মিড পইণ্ট মানে ক'লে তো বুজি পোৱা মিড পইণ্ট ওকে নেক্সট আমি জয়েন কৰি দিছো মই ডায়াগোনেলছ দুটা জয়েন কৰিছো এটা হৈছে আমাৰ AC এটা হৈছে আমাৰ BD চাবা এটা কথাটো হ'ল কনসিডাৰ triangle ABD কোনটো ট্ৰায়াঙ্গল ABD অবজাৰ্ভ কৰিব ট্ৰাই কৰা ABD এটো যদি ট্ৰায়াঙ্গল মই সেপাৰেট কে লৈ লও ইয়াতে দুটা মিড পইণ্ট আছে দেখা পাইছা নে এটা আছে S এটা আছে P where S and P are midpoints of AD and AB respectively. Already যোৱাকালি আমি ক্লাছত পঢ়িছো মই আকবাৰ মনত পেলাই দিছো এটা ট্ৰায়াঙ্গলৰ যদি দুটা সাইডৰ মিড পইণ্ট দুটা তুমি জয়েন কৰি দিয়া তেনেহলে এই লাইনটো কি হ'ব this line will be parallel to the third side this line will be half of the third side I'm repeating once again if in any triangle you join the midpoints of any two sides that line will be parallel to the third side or half of the third side এটা যদি 100 থাকে এটা হৈ যাব 50 okay fine তো আমি লিখিব পাৰো ইয়াতে so using midpoint theorem I can write SP is parallel to BD and SP is half of BD. Let us name this statement as equation 1. Tarjut likhiba similarly for triangle DCB. Look at this DCB. Eto triangular karone again we can prove that ami lom shortcut likhim we can yato amar midpoint ase ki nai bhalke soa DCB to R and Q R2 is etu side or midpoint Q1 is etu side or midpoint so this line will be half of this line will be parallel of this line so tumi likhibo para RQ is parallel to BD and RQ is half of BD. So equation number 2. এটা মন দি ভালকে চাবা হা প্লিজ বোর্ডত চাবা this line is parallel to this line
This line is also parallel to this line. What does it mean? These two lines are parallel to each other. This line is half of this line. This line is also half of this line. That means these two lines are equal. So this figure is a parallelogram. So likhi, it concludes that SP parallel to RQ and SP equal to RQ. মোৰ লিখিব জাগা নাই কাৰণে এটা লাইনতে লিখছো, তোমালোকে তলে তলে লিখিব পাৰবা। Means so PQRS is a parallelogram. আমি কি প্রুফ কৰিব খুজিছিলো? হ্যাঁ, প্যারালেলোগ্রাম প্রুফ হল। রম্বাস কেনেকে প্রুফ হ'ব? কেনেকে অল সাইড ইকুয়াল দেখাম ক? মুছে নেই ইমানখিনি লিখা লাগিব চাবা। আচ্ছা, প্যারালেলোগ্রাম প্রুফ কৰি দি দিলো আমি ন, আৰু লগতে এটা বস্তু ইকুয়াল বুলি লিখা এইখিনি মই প্রুফ কৰিছো ইকুয়াল বুলি। SP equal to RQ মই যদি somehow হেৰি কৰিব পাৰো, সিমিলারলি আমি কি প্রুফ কৰিব পাৰো? SR equal to PQ বুলি প্রুফ কৰিব পাৰো, রাইট? বা প্যারালেলোগ্রাম প্রুফ হৈ গ'ল, অবভিয়াসলি হ'বই অপোজিট সাইড প্যারালেল, কৰি আপনাই দৰকাৰ নাই। এটা কথা চিন্তা কৰা, using midpoint theorem and considering ABC, I can prove SR is half of AC. Am I right? So likhiba again, using midpoint theorem in triangle ABC, SR is, we can prove আমি কি প্রুফ কৰিব পাৰো? SR is half of AC. লগতে প্রুফ কৰিব পাৰা PQ is half of AC. আচ্ছা, মোক এটা কথা কবা, diagonals of a rectangle are equal. তো মই AC দুটাৰ জায়গাত BD মাতিব পাৰো নেকি? পাৰো। লিখিবা, since diagonals of a লিখিবই জাগা নহয়, rectangle are equal, AC equal to কি হ'ব? BD. তাৰ মানে so SR is half of BD, PQ is half of BD. Ultimately তোমালোকে satisfy হলে নহয় যে ultimately এই গোটেইটা সাইডে ইকুয়াল। so PQ Q1 RS and PS, PQRS is a rhombus. PQRS is a rhombus. লিখা মই এবাৰ ৰিপিট কৰি পেলাই কৈ দিছো, this is a quadrilateral, or I can say trapezium, because this AB line is parallel to DC. This E point is the midpoint of the side AD, which is a non-parallel side. You are drawing a line through point E, it is eventually intersecting BC and F. Now you need to prove that F is the midpoint of BC. Converse midpoint theorem লগাব পারবা। আৰু এটা কথা দিছি ৰবা ইয়াতে, A line is drawn E parallel to AB. এই লাইনটো parallel হয় দেই, এইটো কথা পাহৰি নাযাবা। Also
suppose মই লিখি দিয়া নাই EF parallel to AB or EF parallel to CD আৰু লাইনটো প্যাৰেলাল কে বনাব লাগিব ন মানে ই পইণ্টৰ পৰা বেসিক্যালি প্যাৰেলাল লাইন এটা তুমি বনাই আছা ৰাইট এনেকে লিখিব ইয়াতে গ্ৰুপ এইটো পইণ্টৰ নাম্বাৰ মই নিজে দিছো C G তুমি লিখিবা কনসিডাৰ triangle ADB where E is the midpoints of AD and this easy parallel to AB. Why parallel? Since EF is parallel to AB. ভালকে মন দি চাবা এটো ট্রায়াঙ্গল ABD এটো মিডপয়েন্টৰ পৰা কি লাইন বনাইছা প্যাৰেলাল লাইন অটোমেটিক্যালি কোড কাটি দিব এটো সাইডৰ মিডপয়েন্টতে কাটি দিব সো G is the midpoint of BD খালি লিখিবা by converse midpoint theorem converse midpoint theorem ইয়াতে ইউজ কৰা হৈছে এবাৰ যোৱাটো লাগে নেক্সট ট্রায়াঙ্গলটোত again for triangle DCB ধৰিব পাৰিছা DCB G is the midpoint of BD already proved is already proved ZF is parallel to DC since AB parallel to DC. So using converse midpoint theorem, F will be the midpoint of BC. আকৌ এবাৰ বুজাই দিছো দে বুজি পোৱা নাই যদি চাবা এইফালৰ ট্রায়াঙ্গল চাবা যে স্পিন DCB এটো ট্রায়াঙ্গল উল্টা হৈ আছে ন এটো মিডপয়েন্টৰ পৰা প্যাৰেলাল লাইন বনাই দিছা প্যাৰেলাল কি হ'ব this line is parallel to this line is parallel to this line so this will be parallel to this so এটো পইণ্টৰ পৰা প্যাৰেলাল লাইন বনাই দিছো অটোমেটিক তাৰে মিডপয়েন্টতে কাটি যাব নেক্সট লাইন বুজি পাইছা ন দিলে অভিযোগ মানৱ যদি তুমি নিজে মোৰ মুখত ফালে চাই আছা পালিকলা বুজি পাইছা চলিবা বুজি পাইছা এটা কোয়েশ্চন ফিনিশ এবার আহি যাব কোয়েশ্চন নাম্বার 5 এটা কোয়েশ্চন বহুত বঢ়িয়া কোয়েশ্চন 5 টো ইনফ্যাক্ট গোটেইটা কোয়েশ্চনে বঢ়িয়া চাই লবা প্লিজ কোয়েশ্চন নাম্বার 5 প্লিজ বোর্ডত চাই লবা এটা প্যারালেলোগ্রাম ডায়াগ্রাম দিয়া আছে প্যারালেলোগ্রাম হয় নেম অফ দা প্যারালেলোগ্রাম ইজ ABCD ডায়াগ্রামটো কেনেকৈ বনাইছো চাই লবা দেই ইয়াতে কিবা এনেকে লাইন দিয়া আছে এটা বাস এইফালে এনেকে এটা লাইন দিয়া আছে this point is E this point is F এডাল বনাই দিয়া আছে this point is P this point is Q এতিয়া মই given খিনি লিখি দিম চাবা what is given ABCD এটা পরীক্ষার জন্য ইম্পর্টেন্ট হয় very important
আমাৰ যে সেবাৰ ষ্টুডেন্ট জেসমিন আছে ন তুমি এক্সাম দি পেলাই গম পোৱা নাই কিতাপৰ কুৱেশ্যন ডাইৰেক্ট আহে লিখো আছে না তুমি parallelogram মই যে কি ডায়াগ্রাম বনালো মান বেয়া ঠিক কৰিব লাগিব ডায়াগ্রাম এইটো মিড পয়েন্ট আছে लोगों को गुमराह कर दिया मैंने मतलब सीधा पर बोला था इधर ये मिड पॉइंट है इधर अब सही है डायग्राम तो ভালো से दिया so E and comma F are midpoints of AB and CB to prove কি prove কৰিব লাগে আমি question আমি কি prove কৰিম চাবা एक नंबरতে oh sorry AF so that the line segment AF BC okay AF and BC trisect BD trisect কৰাৰ meaning to কি গুণে ক'ব পাৰা trisect means dividing into three equal parts তোমালোকে কথা নকয় প্লিজ বৰ্ডত চোৱা এই দুটা লাইন যে দেখা পাইছা AF আৰু EC এই লাইন দুটাই এইটো লাইনক BD যে দেখা পাইছা ট্রাইসেক্ট কৰা বুলি কৈছে মানে এইখিনি পাৰ্ট আৰু এইখিনি পাৰ্ট কি হয় ইকুৱেল হয় সেইটো প্ৰুভ কৰিব লাগে আৰু কিবা কন্ডিশন দিয়া আছে নেকি VP = BQ দিয়া আছে নেকি কোৱেশ্চনটোত ক'ত গ'ল দিয়াটো নাই ন ঠিক আছে আমি কৰিব ট্রাই কৰো হা চাবা proof বৰ্ডত চাই থাকা consider triangle কোনটো ট্রায়াঙ্গেল লম consider triangle DPA F2 ডট লেখা আছে কি লিখিম ক এইটো লাইন যে দেখা পাইছা এইটো লাইন এইটোৰ লগত প্যাৰালেল হয় নেকি প্যাৰালেল বুলি কেনেকৈ দেখাব এনেকৈ লিখা since ABCD is a parallelogram এইটো এটা প্যাৰালেলোগ্ৰাম হয় নে নহয় so AB parallel to CD or you can say AE parallel to FC am I right লিখিবা পিছত আগতে বৰ্ডত চোৱা ABCD is a parallelogram AB parallel to CD correct যদি AB parallel to CD তেতিয়ালে কি হ'ব AE parallel to FC হ'ব না নহয় of course next তুমি লিখিব পাৰা and AB is equal to CD half যদি মই লগাই দিও half of AB মানে কিমান হ'ব কোৱা half of AB মানে AE half of CD মানে FC তাৰে মানে কি হ'ল দিলি এই গোটেই যে ফিগাৰটো দেখা পাইছা এটো এটা কি প্যাৰালেলোগ্ৰাম লিখা so AECF is a parallelogram যদি হেতু parallelogram হয় means this AF is parallel to EC opposite side of parallelogram are parallel বাকিখিনি মই ইয়াতে কৰি দিছো হা বাকিখিনি
ইয়াতে কৰি দিছো এইটো এটা পাৰ্ট হৈ গ'ল নেক্সট পাৰ্ট চাবা ইমানখিনি বুজি পাইছা নে কোৱা আগতে নহ'লে ৰিলেট কৰিব নোৱাৰিবা তোমাক বুজি পাইছা ठीक है ओके इतना लिखी मैं consider triangle APB carefully observe the triangle kuntu APB triangle to AB side ase na nai AB side or midpoint E hoy na hoy to likhim E is the where is the midpoint of AB. EQ is parallel to AP since EC parallel to AF. Am I right? A to midpoint এই লাইনডাল যে দেখা পাইছা এটা লাইনৰ কি হ'ব প্যাৰালেল হ'ব কিয় প্যাৰালেল বিকজ লম্বা লাইন দুটা প্যাৰালেল সো ইউজিং converse midpoint theorem this Q will be the midpoint of BP Q will be highest আছে কিয় হাই স্যার লোকাল কিছু again for triangle নিজে কৰা তোমাৰ কৰি নিদিও নহলে হাই থাকা তোমালোকে এই ফালে ট্ৰায়াঙ্গেলটো যে দেখা পাইছা এইটো ট্ৰায়াঙ্গেল কনসিডাৰ কৰা এইটো ট্ৰায়াঙ্গেলৰ কি আছে এইটো মিড পইণ্ট এইটো লাইন এইটো লগত প্যাৰালেল সো দিস উইল বি ইকুয়াল টু দিস ইকুয়েশন নাম্বার 2 আলটিমেটলি গটেটা সেকশন ইকুয়াল নিজে লিখ লাষ্টৰ পাৰ্টটো মই কৰি নিদিও যোনে যোনে অনলাইনত চাই আছা মই আকবাৰ কৈ দিছো মানে পিছত যোনে চাবা আৰু Similarly, consider triangle DQC where this F is the midpoint of DC. This line FP is parallel to QC. Why? Because EC parallel to AF. Ultimately, P will be the midpoint of this line. So DP will be equal to PQ. Already PQ equal to BQ. So these three sections are equal means these two lines are trisecting BD. নিজে নিজে লিখিবা বাস ইমানে